নমস্কাৰ, মোৰ নাম শ্ৰী কৌস্তভ দত্ত। মই বিপ্ৰ দামোদৰ নাটখনৰ শালবৰাজনৰ এটি সংলাপ ক'বলৈ ওলাইছোঁ। সেই সংলাপটি কওঁতে যদি মোৰ ভুল ভ্ৰান্তি হয় তেন্তে সমূহ ৰাইজে যাতে মোক ক্ষমা কৰি দিয়ে। হেন পতি দুমন্ত মনত পৰিলে মোৰ সেই ৰক্ষ্মিণী সয়ম্বৰত পোৱা তাৰুণ অপমানৰ কথা। শৰীৰত সৃষ্টি হয় মোৰ তীব্ৰ উন্মাদনাৰ, জ্বলিছে জ্বলিছে হৃদয়তে আজি মোৰ পতি সুধৰলান তপ দপকৈ, আৰু তাৰেই লেলিখন শিখাই জ্বলাই চাৰি খৰি কৰিব খোজে সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড। নমস্কাৰ।